এখন গাঁৱত ৰহিম নামেৰে এজন খেতিয়ক বাস কৰিছিল। ৰহিমে চব্জি বিক্ৰী কৰি জীৱন যাপন কৰিছিল। ৰহিম ঘৰখনত অকলশৰীয়া আছিল, সেয়েহে তেওঁ পথাৰলৈ গৈ খেতিয়কসকলৰ পৰা নিজেই চব্জি আনিব লগা হৈছিল। নিজৰ পৰিশ্ৰমৰ টকাবোৰ ৰহিমে বহুত যতনেৰে সাঁচি ৰাখিছিল। ৰহিমে নিজৰ ইনকামৰ প্ৰতি সন্তুষ্ট নহৈছিল। এদিন ৰহিমে চব্জি বিক্ৰী কৰি আছিল, তেতিয়া এজনী বুঢ়ীয়ে চব্জি টুকুৰি এটা মূৰত লৈ গৈ আছিল। চব্জি লৈ লওক, চব্জি লৈ লওক। ৰহিমে সেই বুঢ়ী মানুহজনী দেখি আচৰিত হ'ল। এই মানুহগৰাকীয়ে ইমান বুঢ়ী বয়সত চব্জি বিক্ৰী কৰি আছে। ৰহিমে চব্জি বিক্ৰী কৰাৰ আগতেই বুঢ়ী মানুহজনীয়ে মানুহৰ ঘৰে ঘৰে গৈ চব্জি বিক্ৰী কৰি দিলে। যেতিয়া ৰহিমে পালেগৈ কাকো আৰু চব্জিৰ প্ৰয়োজন নহ'ল, ৰহিমৰ মনত বৰ বেয়া লাগিল আৰু ভাবিলে কাইলৈ ৰাতিপুৱা সোনকালে আহি কিবা নহয় কিবা চব্জি বিক্ৰী কৰিবই লাগিব। কিন্তু পিছৰ দিনাও একেই হ'ল। কিছুদিন পাৰ হৈ গ'ল আৰু ৰহিমে জানিব বিচাৰিলে যে সেই বুঢ়ী মানুহগৰাকীয়ে কেনেকৈ ইমান সোনকালে আহি চব্জি বিক্ৰী কৰে। সেয়েহে তেওঁ বুঢ়ীৰ পিছা কৰিবলৈ ধৰিলে। বুঢ়ী মানুহগৰাকীয়ে গম পালে আৰু পিছফালে ঘূৰি চালে আৰু সুধিলে, বোপাই, তুমি মোৰ কিয় পিছা কৰি আছা? কি জানিব বিচাৰিছা? আহা, মোক সোধাহি। মোক ক্ষমা কৰিব, কিন্তু মই আচৰিত হৈছোঁ। আপুনি সদায় ৰাতিপুৱা ইমান সোনকালে সোনকালে চব্জি কেনেকৈ বিক্ৰী কৰে? কিছুদিনৰ পৰা মই একো বিক্ৰী কৰিব পৰা নাই আৰু মই ক'বই পৰা নাই, মই কি কৰোঁ? মইতো বহুত বছৰ আগৰ পৰা চব্জি কৰি আছোঁ বোপাই, আৰু মই এই কামৰ পৰা কেতিয়াও পিছলৈ নাযাওঁ। কিন্তু তুমি কি কাম কৰা বোপাই? মই খেতিয়কৰ পৰা চব্জি কিনি লওঁ আৰু গাঁৱে গাঁৱে আহি বিক্ৰী কৰোঁ, আৰু যি দুটকা পইচা পাওঁ সেইটোৱে মই জীৱন নিৰ্বাহ কৰোঁ। আজি কিছুদিনৰ পৰা মই একো টকা ইনকম কৰিব পৰা নাই। খেতিয়কৰ পৰা চব্জি কিয় কিনা? নিজেই চব্জিৰ খেতি কিয় নকৰা? মোক সহায় কৰিবলৈ কোনো নাই। মই এটা সৰু প্ৰজাত বাস কৰোঁ আৰু খেতি কৰিবৰ কাৰণে মোৰ লগত মাটি বাৰীয়েই নাই। তুমি খেতি কৰিবৰ কাৰণে ডাঙৰকৈ মাটি থকাৰ কোনো প্ৰয়োজন নাই। নিজৰ ঘৰৰ ওচৰৰ পাজৰৰ যিখিনি মাটি আছে সেইখিনিতেই খেতি কৰা আৰম্ভ কৰা। মোক এই কথাষাৰ কোৱাৰ কাৰণে বহুত ধন্যবাদ। কেৱল খেতি কৰিলেই নহ'ব, ভালদৰে হাল জাবৰ দি আল পৈচান ধৰিব লাগিব, তেতিয়াহে তোমাৰ খেতি ভাল হ'ব। ৰহিমে চিধা ঘৰলৈ গ'ল আৰু নিজৰ ঘৰৰ চাৰিওপাশে চব্জিৰ বীজ সিঁচিবলৈ ধৰিলে। তেওঁ অকণমানো ঠাই খালী নকৰিলে। কিছু সপ্তাহৰ পাছত তেওঁৰ খেতি ভাল হ'বলৈ ধৰিলে। ৰহিমে সেইবোৰ উঘালি গাঁৱে গাঁৱে বিক্ৰী কৰিবলৈ গ'ল। দিনক দিনে ৰহিমৰ সকলোবোৰ চব্জি বাঢ়ি আহিবলৈ ধৰিলে আৰু তেওঁৰ ভাল ইনকম হ'ল। আৰু তেওঁ সকলোবোৰ টকা জমা কৰি খেতি কৰিবৰ কাৰণে তেওঁ এডোখৰ মাটি কিনিবলৈ সিদ্ধান্ত ল'লে। ৰহিমে তেতিয়াৰ পৰা নিজৰ মাটিত খেতি কৰিবলৈ ধৰিলে আৰু খেতি দিনক দিনে ভাল হ'বলৈ ধৰিলে। আৰু তাৰপাছত ৰহিমে এখন নিজেই দোকান খুলিবলৈ বহিল। গাঁৱৰ সকলোবোৰ মানুহৰে ৰহিমৰ চব্জি খাবলৈ ভাল পালে। তাৰপাছত ৰহিমে দুজনমান চাকৰিও ৰাখিব পৰা যোগ্য হ'ল আৰু দোকানখন তেওঁ আৰু ডাঙৰ কৰি ল'লে।
এবছৰৰ ভিতৰতে গাঁৱৰ গাঁওবুঢ়াজনে দেখি আচৰিত হ'ল যে ৰহিমে ইমান কষ্টৰে কেনেকৈ নিজে উন্নতি কৰি ল'ব পাৰিলে। তেখেতৰ ৰহিমক বহুত পচন্দ হ'ল আৰু তেওঁ নিজৰ ছোৱালীজনী ৰহিমৰ লগত বিয়া দি দিলে। আৰু এতিয়াৰ পৰা ৰহিমে এটা সুন্দৰ ব্যৱসায় আৰু এটা সুখী পৰিয়াল আৰু সুখী জীৱন যাপন কৰিবলৈ আৰম্ভ কৰিলে।